আজি মামাঘর এটা স্পেশাল দিন। স্পেশাল দিন মানে সকলে মনত সাংঘাতিক আনন্দ, সেইকাৰণে ঘরটো ধুনিয়াকৈ সজাই পৰাই রাখিছে। আর এইফালে লেখা আছে, গম পাইছে কিহৰ আনন্দ, এয়া মামি কোলাত এটা কেঁচুয়া আর এয়া কেঁচুয়া মাক। এতিয়া মই কথাখিনি কৈ আছো আৰম্ভ পৰা। এয়া হৈছে প্রীতম ৰঙা জেকেটত, তেওঁৰ পুত্ৰ আজি সন্তান ঘৰত প্ৰৱেশ কৰিব। বাপেকি হল প্রীতম, মানে মোৰ মামা ল'ৰা, আৰু সেইকাৰণে ঘৰৰ সকলোৱে চাকি ধূপ বন্তি লগাই সন্তানক মানে কেঁচুয়াক আদরণি জানায় ঘর প্রবেশ করালে। আর এফালে অকমান নিয়ম আছে, নিয়ম মানে অকমান কেক এটা কাটিব লাগিবই। প্রথম মেম্বার ঘর প্রবেশ করেছে যেতিয়া, সেইকাৰণে প্রীতমে নিজের ওয়াইফক ধুনিয়াকে কেক চেক খুয়ালে। আর আমিও খালো, আমিও খাওয়াতো খালি নাই দেখুয়া, আর প্রীতমেও খালে লগতে। আর এফালে সকলে চাহ মিঠাই খালে, খাই মেলি লৈ এয়া দেউতাকে লৰাক কোচত উঠাইছে প্রথমবারের বাবে, আর এয়া পেহীয়েকও উঠাইছে প্রথম কোলাত। ঘর নতুনকে মেম্বার আহি সোমাইছে, সেইকাৰণে মনত সকলোৰে আনন্দ। আর রাতিলে সেইকাৰণে ঘরটো ধুনিয়াকে একদম মানে উজ্বলাই উঠাইছে দেখিছে। আর মই পিছে হঠাতে মই গুৱাহাটী আহিবলগীয়া হল, এয়া গুৱাহাটীলৈ আহি আছো। আর বাটৰ পৰা অকণমান ভিডিও কৰি দেখাইছো সুপাৰ ভিতৰতে, এফালে মই আর মোৰ ওয়াইফ মানে কি হল কথাটো কৈ আছো কিয় আহিবলগীয়া হৈছে গুৱাহাটী। আর আহি থাকোতে এখন বহুত দিনৰ মূৰত এখন পুৰণা গাড়ী দেখা পালো, এম্বেসাডৰ। The next morning, এফালে ৰাতিপুৱা ISBT ওচৰত আহিলো এখন স্কুলত। স্কুল মানে আপোনালোক এখন জনাই দিছো, সবা পাব্লিক স্কুল বুলি কয়, গড়চুকত আছে। ইয়াতে মানে CTETৰ সেন্টাৰ পৰিছে, সেন্ট্ৰেল টেটৰ। আৰু মই ৱাইফক তাতে থৈ পেলাই, এক্সাম সেন্টাৰত থৈ পেলাই মই ৰুমলৈ আহিলো। আৰু ৰুমটো হৈছে এইটো ৰুম, মানে মই এটা লজ ভাড়া কৰি আছো দুদিনৰ কাৰণে, এইটো হৈছে লজ। আর এই লজটো কত আছে কৈ দিছো, এইটো গড়চুকৰ একদম মানে আয়ুষন্দা মেডিকেলৰ ওচৰতে আছে। আর ৰুমটো ভাড়া হৈছে 600 টকা। ইয়াতে আপোনালোকে বনাই মেলি খোৱা সুবিধা আছে, পানী চানি ধুনীয়া সুবিধা আছে। এখন হৈছে মেডিকেল, আয়ুষন্দা মেডিকেল। আর এইফালে এক্সাম সেন্টাৰ হয়, এইটো এইটো প্ৰথম পেপাৰ এদায় হৈছে, দুখন পেপাৰ দিছে, LP আৰু ME। এতিয়া এইটো LP2 হৈ গ'ল, আৰু মই ৱাইফৰ কাৰণে অপেক্ষা কৰি আছো। পৰীক্ষা কেনেকুৱা হৈছে চিন্তাও লাগি আছে, ইমান দূৰ কষ্ট কৰি আহিছোঁ, যেতিয়া ভাল হ'লে ভাল লাগে। পিছে মুখত হাঁহি এটা লৈ আহিলে। আৰু এইফালে ওচৰতে এটা বড়োসকলৰ কিবা ফেষ্টিভেল চলি আছে, ফেষ্টিভেল মানে এইটো কিবা এটা সকলোৱে মানে অসমৰ যিমানখিনি বড়োসকল আছে তেখেতসকলে মিলি পেলাই এটা প্ৰগ্ৰেম পাতিছে। ইয়াতে এইবোৰ পাব্লিক মেডিকেলৰ পৰা ধৰি লৈ কিবাকিবি ঢেৰ কিবাকিবি বনাই থৈছে, আৰু এইটো শিবিৰ বনাই থৈছে তেওঁলোক আহি থাকিবৰ কাৰণে। ডাঙৰ ডাঙৰ দুটা শিবিৰ, আৰু ময়ো সোমাই চালোঁ কিনো আছে শিবিৰৰ ভিতৰত। ইমানেই ভিৰ মানে যাবলৈ ঠেলাই হেঁচা লাগি গৈছে। এইফালে দেখিলোঁ মানুহ সব শুই আছে তলতে খেৰ পাৰি পাৰি, এইফালে দেখিছে কিমান ডাঙৰ এটা হল। তাৰপৰা আৰু এটা আছে, এইটোতো কি আছে মই চাওঁচোন এবাৰ। এইফালেও সেই একেই, সব মানুহবোৰ শুই শুই আছে, আৰু ইয়াতে প্ৰগ্ৰেম চগ্ৰেম হ'ব কাইলৈ। এটা ডাঙৰ ষ্টেজ বনাই থৈছে, আৰু এইফালে দেখিছে মানুহ আহিয়ে আছে তালৈকে। দুপৰীয়া আহাৰটো খুৱাই ল'লোঁ মানুহগৰাকীক, পৰীক্ষা দি আহিছে কাৰণে ভোকো লাগিছে, মোৰো ভোক লাগিছে, আমি এনেকৈ খাই ল'লোঁ আজি খানাটো। আৰু এইফালে পৰীক্ষা হলৰ ওচৰত ৰখি আছোঁ, ছেকেণ্ড পেপাৰখন দিছে। আৰু এইফালে এক্সাম চেণ্টাৰ আছে, এতিয়া 4:30 বজাত পৰীক্ষা এদায় হ'ব, আমি আকৌ ঘৰলৈ যাবলৈও আছে। এইফালে এক্সাম দি ওলাই আহিছে কেণ্ডিডেটবোৰ, এতিয়া মই এখেতৰ কাৰণে ৰখি আছোঁ। এখেত হাঁহি হাঁহি আহিছে, পৰীক্ষাটো কেনেকুৱা হৈছে এবাৰ সুধি চাওঁ। পেপাৰ কেনেকুৱা হ'ল? ভাল হৈছে ৰিজাল্ট, চাকৰি লাগিব নাই অজু আহিছে চাকৰি পাবা। গুৱাহাটী ISBT ওচৰতে এখন ফাষ্টফুডৰ দোকান আছিলে, তাতে আমি চাহ আৰু এইফালে চিকেন আলু চপ লৈ ল'লোঁ। চিকেন চপ হয় আৰু চাটনিটো ইমান ধুনীয়া লাগিছে খাই, এইফালে চাহ এটা খাই ল'লোঁ। আবেলি সময় চাহ অকণ খাই ভালো লাগে। আৰু এইফালে দেখিছেনে পুৰা সৰু সৰু মাছ এইবোৰ ফ্ৰাই কৰি থৈ দিছে, চিকেন ফ্ৰাই ঢেৰ কিবাকিবি ফ্ৰাই কৰি থৈছে। আৰু হোটেলখনৰ নামটো হৈছে অশোক হোটেল, বহুত ধুনীয়া টেষ্টি মানে সাংঘাতিক টেষ্টি বনায় এইখনত। আৰু আমি পকৰি বনোৱা দেখি পকৰি কেইটামানো লৈ ল'লোঁ খাবৰ কাৰণে, গধূলি সময়ত পকৰি কেইটামান খায়ো ভাল লাগে গৰমে গৰমে। বহুতেই গৰম হৈ দুটামান খাইছোঁ, চাটনিটো উলিয়াব নোৱাৰো, চাটনি নালাগে। ৰাতিলৈ আমি ঘৰলৈ উভতিব লাগিব, সেইকাৰণে জল্দা জল্দি চাহ এটা পকৰি চকৰি খাই ল'লোঁ। আৰু এতিয়া এওঁ বায়েকৰ ঘৰতে আমি খানাটো খাই ল'ম ৰাতি। বায়েক মানে গুৱাহাটীতে বিয়া হৈছে, এইফালে কান্ধুলি মাছ আনি থৈছে আমাৰ কাৰণে, এইফালে চিকেন আছে, এইখিনি জল্দা জল্দি বনাই খাব লাগিব। আৰু 9:30 বজাত গাড়ী আছে, এইফালে ভিনদেউ পূৰা বহি আছে, এইফালে মাছ ফ্ৰাই কৰিলে। আৰু ভিনদেউকো লগাই দিছোঁ কামত, এনেই বহুৱাই থ'ব নোৱাৰিতো, সকলোৱে মিলি খানাটো বনালোঁ। এইফালে দেখিছেনে ঢেৰ কিবাকিবি বনাইছে, শুকান চব্জি, মাছ ফ্ৰাই, বেঙেনা পিটিকা, এইফালে এইবোৰ আলু ভাজি কিবাকিবি আছে, আৰু এইফালে মাছ ফ্ৰাই আছে।
আৰু এটা স্পেশাল এটো মাছৰ তৰকাৰী এটো কান্ধলি মাছৰ আৰু আছে ৰব দেখাই আছো আৰু কি আছে দেখাই দিছো এফালে চিকেন কাৰী এনেকে আমি খানাটো খালো আৰু আজি ব্লগটো এনেকে বনালো আৰু যদি ভিডিওটো ভাল লাগে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰিব এফালে দেখিছে কিমান ডাঙৰ এটা চিকেন লেগ পিছ